কিমান আইব এটো এটো 14000 আইব 14000 অর আইবি ফোন ক্যান্ট বিলিভ দিস ইয়া গাইজ সেকেন্ড হ্যান্ড মোবাইল স্টোর বহুত ডিমান্ড করে আসলে বহুত কমেন্ট করে আসলে এটা সব মাইশা মোবাইল স্টোর ভাইয়াত সলিয়াত আজি লই গৈ আছো মোবাইলৰ সেকেন্ড হ্যান্ড মার্কেট এই ইউটিউবত গুগলত বহুতে ভিডিও দি আছে বা গম পাই আছো যে সেকেন্ড হ্যান্ড মোবাইল পাই গুৱাহাটীত আইফোনৰ পৰা ইত্যাদি কৰি সব আৰু বলক ভিডিওটো আৰম্ভণিৰ পৰা আৰম্ভ কৰো সো ফাইনালি সিজুবাৰীত আহি গ'লো আপোনালোকে ডাইৰেক্ট হাতীগাঁৱত আহিব যদি বেলতলা ফালৰ পৰা আহে অজন্তা পথেদি সোমাব আপুনি যদি গণেশগুৰি ফালৰ পৰা আহে অজন্তা পথেদি সোমালেও চিধা ষ্ট্ৰেইট আহিলে আপুনি সিজুবাৰী তো এইখন ষ্ট'ৰ তো ইয়াত মোবাইল ষ্ট'ৰখন নৰ্মেলি আপোনাৰ একদম নৰ্মেল মোবাইল দোকান যেন পায় কিন্তু নাপায় ইয়াতে আইফোনৰ ডিল ডেইলি 10-15 পিচ আইফোন বিক্ৰী হয় আপোনালোকে বিশ্বাস নকৰিব কাষ্টমাৰ চাওক ধেমাজি আপাৰ আসামৰ পৰা কাষ্টমাৰ আহি গৈছে ইয়াত চ' চব মোবাইলৰ ভিডিঅ' চাই ইউটিউব চাই ইয়াত কাষ্টমাৰ ভৰ্তি আৰু দিৱালী চেল ষ্টাৰ্ট হৈ গৈছে আপোনালোকে দেৰি নকৰিব ফোন নাম্বাৰ ডিছক্ৰিপশ্যনত দিয়া হ'ব ফোন কৰিলে ডাইৰেক্ট আহি গ'লো বাকী এতিয়া চব কাষ্টমাৰ গৈছে মই জেগা পোৱা নাই একচুৱেলি চাবৰ কাৰণে মোবাইল ল'ব আহিছে নেকি বা কি চাই আছা বা তাই একদম চকু আইফোনত গৈছে আৰু এই মাজা চাজা কাষ্টমাৰ ভাল ফেচিলিটি দি আছে ধুনীয়া ঠাণ্ডা আহি গৈছে আৰু এটা এটাকৈ ষ্টক ওলাই আছোঁ গোটেইখিনি ডিছপ্লে হৈ আছে তাৰপিছত দেখাই আছোঁ আপোনালোকক স্কিপ নকৰাকৈ ভিডিঅ'টো চাই যাব গাইজ কাষ্টমাৰ চাওক না মোবাইল লৈ আহিছে নেকি ভিডিঅ' চাই আহিছে নে কাৰণ নিকৰ ভিডিঅ' চাই আহিছে নিকৰ ভিডিঅ' চাই বহুত মানুহ আহি আছে আৰু আমাৰ ভিডিঅ'টো চাব কি মোবাইল চইচ কৰি আছা ৰেডমি ৰেডমি এই নৰ্মেল মোবাইল একচুৱেলি ইয়াত আপুনি একদম মানে এফৰ্ডেবল প্ৰাইচত পাই যাব আৰু বাকীবিলাক দেখাই আছোঁ আপুনি মোবাইল লৈ আহিছে ক'ৰ পৰা আহিছে মই ধেমাজিৰ পৰা আহিছোঁ এই ধেমাজি আপাৰ আসামৰ কাষ্টমাৰ বহুত পাই আছে হয়নে এইফালে চাওক হাঁহি মানে হাঁহিতে গম পোৱা যায় চেল কেনেকুৱা আপুনি মোবাইল চাব আহিছে চ' এয়াৰ ষ্ট'ৰখনত একচুৱেলি এতিয়া কাষ্টমাৰ মানে মই ভিডিঅ' বনাব আহি ৰৈ দিব লগা হৈছে এই দিৱালী অফাৰ চলি আছে আপোনালোকে আহক আৰু বাকী গোটেইখিনি ষ্টক দেখাম যিমান পাৰোঁ পচন্দ হৈছে নহয় এই ল'বই আৰু খাটাং মানে তেতিয়াৰ পৰা চাই আছে এইপিনেও পচন্দ হৈছে চাওক সৰু সুৰা মোবাইল আপোনাৰ যদি ঘৰত ফেমিলিৰ কাৰণে লাগে আপুনি বহুত পইচা খৰচ কৰি লাভ নাই ইয়াত আহিব আপোনালোকে ৰিয়েলমি ৰেডমি অপ' ভিভো MI পিনে ওৱান প্লাছ আৰু মোবাইলৰ ৰজা আইফোন দেখাই আছো গোটেইখিনি এভেইলেবল আছে চ' গাইজ ফাইনেলি অপেক্ষাৰ অন্তত আমি ষ্টক দেখাব গৈ আছো গতিকে এটা এটাকৈ ধুনীয়াকৈ ষ্টক দেখুৱাম আপোনালোকক দিৱালীৰ এতিয়াই শুভেচ্ছা দিলোঁ কেনেকুৱা চলি আছে বঢ়িয়া যেতিয়া আহিলেও তোমাক ইয়াত পাই যাব দোকানত ফোন কৰি ল'লে এটা কথা নকৰিব ৰাতি 10টাৰ পিছত কল নকৰিব বেয়া যদি নাপায় বহুতে যেতিয়া ভিডিঅ' বনাই গৈছে ইয়াত ৰাতিও ফোন আহে যেতিয়া তেতিয়া বাইক চাইক ড্ৰাইভিং কৰি থাকে কিন্তু ৰেছপঞ্চ দিয়ে আপুনি যেতিয়া ফোন কৰে তেতিয়া পাব কিন্তু জাষ্ট আপুনি ৰাতি নকৰিব কৈছে আৰু এতিয়া আমি ষ্টক দেখাম ক'ৰ পৰা আৰম্ভ কৰিম আমি স্যামসাংৰ পৰা ঠিক আছে আপুনি চাব এইটো আপোনাৰ নোট 20 আল্ট্ৰা হ'ব 12GB 256GB হ'ব হয় আপুনি চাওক কি ধুনীয়া চাইনিং কৰি আছে আৰু মানে টেম্পাৰো লগোৱা আছে আৰু ব্ৰাউজিং কৰি চালেও গম পাব গোটেই বেটাৰী লাইফো ধুনীয়া হয় কোনো স্ক্ৰেচ নাই একো নাই সেইটো ফল্ডিং মানে আগত আহিছিলে এনেকৈ শ্লাইডিং এতিয়া ফল্ডিং এটা আছে কিন্তু কেনেকুৱা প্ৰাইচ আহিব খুলি দেখাই দিবা তুমি 77000 আহিব আচ্ছা সেইটো এপিনে তোমাৰ আইনা টাইপো আছে যে ছোৱালীবিলাকে চাব বিচাৰিলে চাব পাৰিব আচ্ছা ইয়াতো ডিছপ্লে আছে ওপৰত এটা ডিছপ্লে আছে এইটো এটা ডিছপ্লে হ'ল আৰু ইয়াতে ৰেম কিমান হ'ব এইটো 12GB 256GB স্যামসাঙৰ বহুতখিনি ষ্টক আছে নতুন হয় আৰু ইয়াৰ একচুৱেলি মই আহি পেলাই চেক কৰিছিলোঁ কেমেৰাটো আপোনালোকক দেখাই দিম কেমেৰা কোৱালিটি বহুত ধুনীয়া হয় এতিয়া ষ্ট'ৰৰ ভিতৰত আছোঁ আমি তথাপি দেখিব পাৰিছে আপোনাৰ ব্ৰাইটনেছটো এনেই কভাৰ কৰি লয় চ' নেক্সট কেমেৰা ফোন ব্যৱহাৰ কৰিব বিচাৰে চ' স্যামসাঙৰ এইটো বেষ্ট হয় আৰু দেখাটো ধুনীয়া লাইট ৱেইট এপল চাইজৰ হয় চ' এইটো কিমানত আহি আছে 37000 আহিব 37000 এনেই কিমান হয় এইটো 69000 হৈ আছে চ' অলমষ্ট 50% মই কৈ দিছোঁ আৰু আপুনি যেতিয়া ফিজিকেলি আহি ল'ব ইয়াত চাই পেলাই ল'ব 10 মিনিটৰ জেগাত আধা ঘণ্টা চাই লওক ভাল মোবাইলটো উঠাই লৈ যাওক এনেও আপোনাৰ বেটেৰী লাইফ কিমান হ'ব ৰেম কিমান হ'ব নিজেও চাই পেলাই ল'ব তাৰপাছত আমি কি চাম স্যামসাঙৰ আৰু এটা আছে S20+ চাৰ্জ দিয়া নাই এইটো এটা ব্লেক লুকছ আছে চ' কিছুমানে ব্লেক ফেভাৰ কৰে আৰু বহুত ষ্টক আছে দেখাই আছোঁ আপোনালোকক এইটো কিমানত আহিব এইটো 24500 আহিব ৰেম কিমান হয় 8GB 128GB চ' এভেইলেবল ফোন আছে বহুত কম ৰেঞ্জত আৰু দেখাই আছোঁ নেক্সট আপোনাৰ স্যামসাঙৰ আৰু দুটা মডেল আছে একেবাৰে দেখাই দিওঁ এই ধুনীয়া ধুনীয়া লেটেষ্ট কালাৰ একদম পুৰা ফেঞ্চি কালাৰ আছে আপোনাৰ ডুমা হৈছে 5G ফোন হয়
এটো দেখাতো একদম ক্রিস্টাল ক্লিয়ার হয় একদম দেখিছে আপুনি কেনেকুৱা শাইনিং আমাক যদি সিনেমেটিকত দেখাও এটো জিলিকি থাকিব মোবাইলটো কিমানত আহিব এটো এটো 14000ত আহিব 14000ত 5G ফোন কান বিলিভ দিস ইয়া তো এটো র‍্যাম কিমান কৈছিলে 6GB 128GB ফসাকে স্যামসাং এটো বহুত বেস্ট লাগিছে মোর নেক্সট কি সাম এটো এটা সাবো আপনি এটো 4 মাহ পুরানা মাত্র 4 মাহ আছে এটো 6GB 128GB হয় রিফারবিশ রিইউজ মানে এটো এক্সচেঞ্জ মোবাইল এটো A32 এটো কিমানত আহিব 13000ত আহিব ওয়াও ইয়া তো ক্যামেরা বহুত কিটা দেখি আছো এটো র‍্যাম তো 8GB হবো মোস্টলি এটো ফালে স্ক্র্যাচ নাই মই আপোনালোক দেখাই দিছো একদম বক্স পিস দি দিব আপোনালোক বক্স থাকিব কেবল থাকিব এটো লগত চার্জার নাথাকে আইফোনৰ দেখাব আইফোন স্টার্ট কৰি একদম সৰুৰ পৰা স্টার্ট কৰি 6 এটো কাস্টমার আইছে মানে কাস্টমার তো বহি আছে আচ্ছা হোয়াইট টু अवेलेबल আছে এটা হোয়াইট টু আছে দুনিয়া সব এক্সার কিমানত আইব এটো 22000 আর আইব আইফোন অ্যাকচুয়ালি আপনি আর আপনার ভিডিও চাইলে আর 500 টাকা কমাই হয় হয় মোর ভিডিও চাইলে আর কমাই দিও আর আইফোন কি হলো ব্র্যান্ড ভ্যালুর লগতে আপনার সিকিউরিটি আপনার হার্ডওয়্যার গুটেখিনি আর যে এটা যেটা এনেকে স্মার্ট ওয়াচ পিনিব লগত আইফোন তো থাকিলে 10 জনের মধ্যে যেটা সেলফি উঠিব আপনার সাবো বেলেগে ঠিক তেনুকা কথা গতিকে এক্সারর পছত আর কি কি আইব 11 আইব 11 তো দেখাই দিব 11 আছে বহুত কি আছে 11 বহুত আছে না স্টক 11 ও স্টক অ্যাভেলেবল আছে কালার খালি আপনি ব্ল্যাকত বেশি কই পাবো হোয়াইট 21 আছে হয় আর আপনার গ্রিন কালার হ্যাঁ এটু গ্রিন কালার খালি এই গ্রিন ম্যাট কালার তো উঠাই দিবা লো তো যে আপনি যদি এনে কালার বিচাই আছে ইয়াত আইলে পাবো হোয়াইট কালারও অ্যাভেলেবল আছে এটু আপনার ম্যাট গ্রিন কালার আছে এইটু আপনার কি ধুনিয়া লাইট অরেঞ্জ কালার বলি কব পাই তো ইয়াত ভ্যারাইটি অফ কালার অ্যাভেলেবল সো এটু বহুত ভাল লাগিছে আর দেখাই আছো 12 মিনি আছে 12 মিনি 1 পিস একদম লাস্ট পিস বাছিছে 12 মিনি একচুয়ালি লাইট ওয়েট হয় হাতত যোনে একদম মানে বহুত কম্পেক্ট ফোন বলে কব পারি কেরি করবলে ধুনিয়া ইজি হয় সরু ফোন সো এই এটা লব পারে আর এটু বহুত চলিছিলে কিন্তু যেটা আইছিল মার্কেটত বিশেষকে বহুতে মানে বেশি হেভি ফোন মানে কেরি করব টান পায় তো কারণে এপিস আছে লব পারে এটু কিমান দি দিবা লাস্ট 29000 27000 কমত বাজেটটো মিলাই আহিব আপনি যদি চাওক আপনি যদি এটা এটা স্যামসাং ইউজ করে আছে আপনি নিশ্চয় আইফোনত শিফট হব গতিকে 4000-5000 এড করে পেলে আপনি এটা ফোন লব পারে যেটা আপনার ড্রিম হয় সপোন হয় গতিকে আর স্টক দেখা দিব ইয়ার পাছত 13 প্রো ম্যাক্স এইবিলাক আহি আছে আপনার 13 প্রো ম্যাক্স এক পিস আহি আছে গোল্ড কালার হবো আপনার আর যেটা আছে সোল্ড আউট হই গল ইমানে ডিমান্ড বাড়ি আছে মানে কিন্তু বক্স তো দিয়ে রই গেছে হ্যাঁ হ্যাঁ বহুত ধুনীয়া লাগিব কাম কৰাটো বেলেগে কাম কৰে আপেল লগটোৱে বহুত ডিমান্ড এইটো কিমানত দিব আপুনি 32000 রিয়েল দাম আপনার 70000 আর এইবিলাক যিমান ফোন আছে সবরে এক সপ্তাহ ওয়ারেন্টি থাকিব আপনার কিবা প্রবলেম হলে ডাইরেক্ট ঠিক করাই দিব ওয়ারেন্টি দি দিব আর যদি ধর এটা ইউজ নকরো বলি হয় বেলেগ লৈ যাওয়া পারিব কিন্তু প্রবলেম না আর ওয়ান প্লাস টপ দাম এটা সবসে টপ মডেল আপনার এটা ওয়ান প্লাস 10 প্রো হয় 12GB 256GB
12 GB RAM না 12 GB RAM ত কি ধুনিয়া আৰু OnePlus বুলি কলে মই ক্যামেরা খুলি দেখাব নালাগে আপোনালোকে জানে Facebook WhatsApp ত দিলা ফটো আহি থাকে বেছি ভাগ OnePlus ৰ ধুনিয়া ধুনিয়া ফটো আছে OnePlus নহলে iPhone সো এটো কিমানত দি দিবা ফাইনাল এটো 48000 ত আহি যাব 48000 ত হিউজ ফোন বুলি কব পাৰি আৰু বক্স দেখাই দিব কিনিমা হৈছে আপোনাৰ পুৰা নিউ বক্স পিস পাব আপুনি OnePlus ৰ OnePlus Nord 2T বুলি মডেল এটা আছে তো তেওঁলোকে নিশ্চয় OnePlus শিফট হ'ব পাৰে আমাৰ ফটো সেলফিৰ কাৰণে OnePlus বেষ্ট হয় ইয়াৰ পাছত আপুনি আৰু কি দেখিব OnePlus 70 আহিব 8GB 128GB এইটো এইটো কিমানত আহিব 15500 কৰাই দিম মানে 16000 আছেলে 500 আৰু কমাই দিছো 15000ত OnePlus পাই আছে আপোনালোকে সব 15000ত আমি তো আজি এবছৰ আগত কল্পনা কৰিব নোৱাৰো Realme Oppo কিবা এটা লৈ লওঁ আৰু তে OnePlus দি আছে যে Amazonত refurbished মোবাইল বিলাক পাওঁ কিন্তু আমাৰ গুৱাহাটী আহি নাপায় সোল্ড আউট দেখাই দিয়ে সো ইয়াত আপুনি ফিজিক্যালি পাই যাব আহি চেক আউট কৰি লৈ ল'ব তাৰপিছত ইয়াৰ পাছত আৰু OnePlus বহুত ষ্টক আছে দেখিছো OnePlus নৰ্ড আছে এইটো 12GB 250 আৰু প্ৰত্যেকটো ফোন মই একচুৱেলি ইয়াত দেখাই থাকিলে বহুত টাইম লাগি যাব তথাপি যিমানখিনি পাৰিছোঁ দেখাইছোঁ আপোনালোকে নিজে আহিব এইটো কিমানত দিব এইটো আহিব 16500 মডেল কি ক'লে মোবাইল ল'ব বিচাৰিলে 5G ল'ব পাৰে কাৰণ নহ'লে আকৌ হয়তো 4G ছাপোৰ্ট নকৰিব পাৰে কিছুমান গতিকে 5G একেলগে পাই আছে আপুনি আহি চাব পাৰে আৰু মোৰ ভিডিঅ' চাই আহিব আৰু ক'ব যে ডিগু ভিডিঅ' চাই আহিছিলোঁ ডিস্কাউণ্ট কিবা এটা দি দিব স্পেচিয়েল ডিস্কাউণ্ট ইয়াৰ পাছত আৰু বাকী এইবিলাক অপ' MI Realme ষ্টক দেখিছে নাই আপুনি শেষ নহ'ব মই যিমান দেখালোঁ আৰু এবাৰ ৰিভিউবিলাক দেখাই দিছোঁ আৰু বহুত ষ্টক উলিওৱা নাই একচুৱেলি টাইম ৱেষ্ট হ'ব এইটো ভিভ'ৰ P25 Pro আচ্ছা 8GB 128GB ভিভ' অপ' এইবিলাকো কেমেৰা ফোনে হয় একচুৱেলি বহুত লাগে এইটো 35000 হয় নতুন মডেল 25 দিন হৈছে মাত্ৰ হয় একদম কেমেৰাটো দেখাই দিব কাৰ্ভ ডিছপ্লে বহুত ধুনীয়া দেখালে ৱাও ক্লিয়াৰিটি সঁচাকৈ বহুত ধুনীয়া আহিছে এইটো আমাৰ ফোন কেমেৰা দেখাই দিছে চাই ল'ব পাৰে 25 দিন হৈছে মাত্ৰ 25 কিমানত দি আছে ফাইনেল 26000 দিৱালী বুলি 26 পূজা বুলি নহ'লে এইবিলাকতো আৰু বেছি থাকে আপোনালোক দি আছে এই বছৰৰ লাষ্ট চেল আৰু দি আছে দিৱালী বুলি লৈ লওক আপোনালোকে আহি বাকী 5000-6000ৰ ভিতৰত বিলো 10000 দেখাই দিয়া হ'ব 4GB ৰেম একদম সবচে কম দামত আহিব 5000 আহিব আচ্ছা যদি বেলতলা আৰু তোমাৰ ইপিনে গণেশগুৰি ফালৰ পৰা আহে তাৰ পৰা আহিলে আপোনাৰ সিজুবাৰী যিটো খানকা ৰোড হয় তাৰ ৰাইট চাইড পৰিব আপোনাৰ হাইৱে ফালৰ পৰা আহিলেও পাই যাব হয় হাইৱে চাইডৰ পৰা আহিলেও পাই যাব আৰু দিৱালী ষ্টাৰ্ট হৈ যাব আৰু দিৱালীৰ আগতে আহিব এতিয়া ষ্টক আৰু আহি আছে গতিকে আপোনালোকৰ মন পচন্দৰ মোবাইলটো ইয়াৰ পৰা লৈ ল'ব পাৰিব দোকান বহুত আছে কিন্তু ষ্টক মেটাৰ কৰে এই ভাইটাত যাব ভাই ষ্টক এভেইলেবল দুখন তিনিখন দোকান ভিজিট কৰিছোঁ মা কচম ইউটিউবত বহুত বেছি দেখায় কিন্তু গৈ ষ্টক চালে আপোনাৰ মন পচন্দ এটাও নাপাব পাৰে গতিকে এওঁৰ তাত গ'লে আপুনি ঘূৰি আহিব নালাগে ট্ৰাষ্ট মি হিজ টু লয়েল অপেন টু এভৰি ওৱান ডাউন টু আৰ্থ ইয়াৰ সঁচাকৈ বহুত ভাল লাগিল তেওঁৰ মানে ৰেছপনচিবিলিটি বিহেভিয়াৰ কিছুমান দোকানত আপুনি নলওঁ বুলি গৈও মোবাইল ল'ব লগা হ'ব চ' এই দোকানখনত গৈ আপুনিও ভিজিট কৰক তাৰপাছত ক'ব কমেণ্ট কৰিব আৰু ভিডিঅ'টো প্লিজ ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আপোনালোকে যি ভিডিঅ' বিচাৰে ছেকেণ্ড হেণ্ড গাড়ী ছেকেণ্ড হেণ্ড বাইক ছেকেণ্ড হেণ্ড স্মাৰ্ট ৱাচ মোবাইল এভৰিথিং ছাবস্ক্ৰাইব কৰি থওক না ভাল পালে ভিডিঅ' চাব নাপালে নালাগে চাব